আমি আপোনালোকৰ বাবে এই বিশেষ অনুষ্ঠান লৈ আহিছোঁ। এই অনুষ্ঠানত আপোনালোকৰ কথাই আমি পাতিম, চিকিৎসা সম্বন্ধীয় কথা, সমাজৰ কথা, অৰ্থনৈতিক কথা, বিভিন্ন কথা থাকিব। আৰু এই কথাসমূহ আলোচনা কৰিবলৈ আমি ষ্টুডিঅ'ত কেইবাগৰাকী অতিথিক আমন্ত্ৰণ জনাই আনিছোঁ, লগতে বিশ্বৰ আন আন প্ৰান্তৰ পৰাও কেইবাগৰাকী অতিথি আমাৰ সৈতে লাইভত থাকিব। মই ষ্টুডিঅ'ত উপস্থিত থকা অতিথিসকলক প্ৰথমে চিনাকি কৰাই দিব বিচাৰিছোঁ। মনোৰোগ বিশেষজ্ঞা ডক্টৰ নিকিতা হাজৰিকা আমাৰ সৈতে উপস্থিত আছে, স্বাগতম জনাইছোঁ। আন্তঃৰাষ্ট্ৰীয় বিশ্লেষক কৈলাশ শৰ্মা ডাঙৰীয়া আমাৰ সৈতে উপস্থিত আছে, স্বাগতম জনাইছোঁ। আৰু গৱেষক চিকিৎসক ডক্টৰ সীতা শ্ৰীনিবাসন আমাৰ সৈতে উপস্থিত আছে, স্বাগতম জনাইছোঁ। পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে লণ্ডনৰ পৰা থাকিব বিশিষ্ট চিকিৎসক ডক্টৰ জয়ন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু নিউজ এটিন অসম নৰ্থ ইষ্টৰ লণ্ডনৰ সাংবাদিক হীৰামণি শৰ্মা, তেওঁলোক আমাৰ সৈতে কিছু সময়ৰ পাছতে সংযুক্ত হ'ব, তেওঁলোকৰ সৈতেও আমি কথা পাতিম। মই প্ৰথমে ডক্টৰ নিকিতা হাজৰিকাৰ কাষলৈ যাব বিচাৰিছোঁ। 18টা দিন লকডাউনৰ, এই 18টা দিনত বিভিন্ন ধৰণৰ ঘটনা প্ৰৱাহ আমি দেখা পাইছোঁ। আপোনাৰ মতে এই 18টা দিনে কি কথা প্ৰতিপন্ন কৰিলে আৰু আপুনি নিজেই এগৰাকী চিকিৎসক হিচাপে, মনোৰোগ বিশেষজ্ঞ হিচাপে কি দেখা পালে? এতিয়া যিহেতু লকডাউন হৈয়ে আছে আমি গমে পাওঁ, আৰু তাৰ আগত আমি একচুৱেলি কৰোণা ভাইৰাছৰ কথা ইমান আগৰ পৰাই গম পাওঁ। ছ' সেইটো যিহেতু ছ'চিয়েল মিডিয়াৰ জৰিয়তে বা বাতৰি কাগজৰ জৰিয়তে আমি অলৰেডি এইটো ডিছকাশ্যন হৈ আছে। ছ' দুটা বস্তু যোনটো কাৰণত আমি ইমান বেছি চিন্তিত হৈ গৈছোঁ, প্ৰথম হ'ল যে এই লাৰ্ণড হেল্পলেছনেছ বুলি কয়, অসহায় পৰিস্থিতিত থকা। ছ' এতিয়া যিহেতু আমি অসহায় পৰিস্থিতিত আছোঁ আৰু আমি নাজানো আগলৈ কি হ'ব, ছ' ভৱিষ্যতৰ জীৱনলৈ এই যে অনিশ্চয়তা, হেল্পলেছনেছ বা আনচাৰ্টিনটি, ত' এইটো কাৰণে আমি বহুত বেছি এংজাইটি দেখিব পৰা গৈছে। পেনিক এটেক বুলি কয়, পেনিক এটেক ইজ মানে বহুত বেছিকৈ অস্থিৰতা হয় বা কিছুমান আপোনাৰ শাৰীৰিক লক্ষণো দেখা যায়, উশাহ ল'ব নোৱাৰা, উশাহ নিশাহ লওঁতে কষ্ট হোৱা। আৰু যিহেতু মা হৈ গ'ল বা বহুত দিন হৈ গ'ল, ছ' এই প্ৰলংড এংজাইটি বুলি কোৱা হয় এইটোক, ছ' এই বস্তুটো আমি যদি এতিয়াই ৰখাবলৈ নোৱাৰোঁ তেতিয়া অলপমান দিগদাৰী হ'ব। আৰু দুটা বস্তু দেখা গৈছে যে আমি অস্থিৰতাটোতো আছেই, আৰু এটা হৈছে যে আমি বস্তুটো কিছুমান মানুহে এইটো কয় এস্কেপিজম, পলায়নবাদী হোৱা মনোভাৱ এটা হোৱা। ছ' বহুতে বেছিকৈ শুইছে, বেছিকৈ খাইছে, কথা পাতিব বিচৰা নাই, ছ' এই ছ'চিয়েল ডিছকানেক্ট এটা হৈ পৰিছে। ছ' এই যোনটো এটা ছেডনেছ, ডিপ্ৰেছিভ চিম্পটমছ কিছুমান বা পেনিক এটেক যোনটো কৈছোঁ, এংজাইটি কৈছোঁ, এইখিনি মানে খুব বেছিকৈ দেখিব পৰা গৈছে। আৰু হেল্পলেছনেছ, মানুহে বুজি পোৱা নাই আগলৈ কি কৰিব লাগে, যিয়ে আহিছে সেইটোকে টিভিত সেইটোকে চাইছে। ছ' আমি যিহেতু কলছবিলাক লৈ আছোঁ এতিয়া, আমি হেল্পলাইন জৰিয়তে আমি কথা পাতি আছোঁ, ছ' মানুহবিলাকে বহুত মানে এই অসহায় পৰিস্থিতিত থকাৰ বাবে এংজাইটি সৃষ্টি হৈছে বিৰাট বেছি। এংজাইটিৰ সৃষ্টি হৈছে, সেই এংজাইটিৰ প্ৰসংগটো আমি আগতেও উত্থাপন কৰিছিলোঁ। পৰিত্ৰাণৰ উপায় আপোনাৰ জৰিয়তে আমি ল'ব লাগিব, লগতে বিশিষ্ট চিকিৎসক ডক্টৰ জয়ন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ সৈতে যিহেতু লাইভত থাকিব, তেওঁৰ পৰাও কিছুমান কথা আমি জানিবলৈ চেষ্টা কৰিম। মই এবাৰ কৈলাশ শৰ্মা ডাঙৰীয়া কাষলৈ গৈছোঁ। এগৰাকী আন্তঃৰাষ্ট্ৰীয় বিশ্লেষক আপুনি, বৰ্তমান ভাৰতৰ অৰ্থনৈতিক অৱস্থাৰ কথাই কওক বা সামাজিক অৱস্থাৰ কথাই কওক, সকলোৰে নিৰাপত্তাটো সুনিশ্চিত কৰিবলৈ, সকলোকে এই ভাইৰাছৰ পৰা ৰক্ষা কৰিবলৈ চৰকাৰে যথোচিত পদক্ষেপ গ্ৰহণ কৰিছে, কিন্তু তাৰ মাজতে আন আন ছেক্টৰসমূহৰ কথাও আছে। আপুনি কেনেধৰণে বিশ্লেষণ কৰিছে, আন আন ছেক্টৰসমূহ কেনেধৰণে প্ৰভাৱান্বিত হৈছে? ইতিমধ্যে যিটো বিশ্বত্ৰাস আজি কৰোণা ভাইৰাছ বা কভিড-19ৰ জৰিয়তে অকল ভাৰতবৰ্ষ বুলি নহয় সমগ্ৰ বিশ্বতে এতিয়া এটা ত্ৰাসৰ সৃষ্টি হৈছে। উন্নত উন্নয়নশীল ৰাষ্ট্ৰ বুলি কথা নাই, ৰজা প্ৰজাসকলে একত্ৰিত হৈ আজি ইয়ালত ফাইট কৰিবলগীয়া হৈছে। এই ক্ষেত্ৰত মই প্ৰথমেই পোনপ্ৰথমে সেইদিনাখনো আপোনালোকৰ মঞ্চত মই কৈ গৈছোঁ, ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিটো পদক্ষেপ লৈছে এইটো সমগ্ৰ বিশ্বই আজি স্বীকাৰ কৰিবলৈ বাধ্য হৈছে। কাৰণ ভাৰতবৰ্ষৰ যিটো জনবহুলতা, চীনৰ পিছতে ভাৰতবৰ্ষৰ জনবহুলতা হয়, কিন্তু তাৰ মাজত আমি এটা বস্তু যদি চাওঁ, চীন দেশখন ভাৰততকৈ 5 গুণ ডাঙৰ, তাৰ যিটো ডেনচিটি, পপুলেশ্যন ডেনচিটিটো আমাতকৈ যথেষ্ট কম। আমি 1 স্কোৱাৰ কিলোমিটাৰ যদি 400 আছে, চীনত 100 আছে। আজি ভাৰতবৰ্ষৰ যিটো গতিত আজি যদি এইটো কভিড-19 বা কৰোণা ভাইৰাছে যদি এফেক্ট কৰিলেহেঁতেন, তেতিয়াহ'লে আমি ভাৰতবৰ্ষ 15 এপ্ৰিল তাৰিখে ইণ্টাৰনেশ্যনেল কেইবাটাও সংগঠনে ইতিমধ্যে কৈছে, ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন বা ICMRও কৈছিলে যে 15 এপ্ৰিলত 50,000লৈকে মানুহ হেৰি হোৱালৈ এটা আগবাঢ়িছিলে। কিন্তু সেই ক্ষেত্ৰত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সময় উপযোগী যিটো কাৰ্যসূচী, জনতা কাৰ্ফিউ হওক, তাৰপিছত 21 দিনীয়া লকডাউন, তাৰ মাজতে
9 মিনিটৰ কাৰণে যেটো কাৰ্যসূচী ললে এইখিনি আমাৰ ভাৰতবৰ্ষৰ যেটো আমাৰ যেটো কমিউনিটিৰ যিটো ইনফেকশ্যন সেই ইনফেকশ্যনটোৰ পৰা আমি আঁতৰি থাকিলোঁ, যাৰ ফলত আজিও আমি হাজাৰ সংখ্যাতে এতিয়ালৈকে ভাৰতবৰ্ষত আছে। কিন্তু তাৰ লগত এটা কথা আছে যে ভাৰতবৰ্ষ উন্নয়নশীল দেশ, এই ক্ষেত্ৰত আমি অন্যান্য উন্নত দেশৰ কথাটো বাদ দিলোঁ, উন্নয়নশীল দেশৰ ভাৰতবৰ্ষৰ 130 কোটি জনতাক চলোৱাটো ইমান সম্ভৱ নহয়, ইমান সহজ কথা নহয়। তাৰ মাজতে আমাৰ যিখিনি আজি বিভিন্ন জাতীয় অনুষ্ঠান বা আমাৰ যিসমূহ মানে নেশ্যনেলাইজ সংগঠন আছে, আজি যেনেকৈ ইঞ্চুৰেঞ্চ চেক্টৰটোৰ কথাই কৈছোঁ, আজি স্বাস্থ্য বীমাৰ ক্ষেত্ৰত আজি ইঞ্চুৰেঞ্চ চেক্টৰে যথেষ্ট এটা ছাপোৰ্ট দি আছে, আৰু হেলথ চেক্টৰৰ লগত যিখিনি কাম হৈ আছে স্বাস্থ্য বীমা কৰিছে। তাৰ লগত মই আৰু এটা কথা কৈছোঁ, যেনে ইঞ্চুৰেঞ্চৰ লগত জড়িত আজি মটৰ এক্সিডেণ্ট বা ফায়াৰিং যিবিলাক হৈ আছে এইবোৰ একেবাৰে ষ্টেগনেণ্ট অৱস্থালৈ গুচি গ'ল, যাৰ ফলত ভাৰতৰ অৰ্থনীতিত এটা এফেক্ট কৰিব। বেংকিং ছাৰ্ভিচটো চলি আছে, কিন্তু বেংকিঙৰ যিটো আমাৰ আজি EMI TMIৰ ক্ষেত্ৰত প্ৰব্লেম হৈছে, চৰকাৰে যথেষ্ট এটা সুবিধা দিছে, 3 মাহলৈকে এটা মৰিটৰিয়াম বিক্ৰী কৰে বুলি ভাবিছোঁ, যে ৰাইজক সকাহ দিয়াৰ কাৰণে 3 মাহলৈকে এটা হেৰি কৰিছে। কিন্তু ইঞ্চুৰেঞ্চ চেক্টৰে হওক বা বেংকিং চেক্টৰে হওক বা অন্যান্য ব্যৱসায়ৰ ক্ষেত্ৰত কেইবা লাখ কোটি টকা ইতিমধ্যে আমাৰ ৰেভিনিউ, আৰু অসমৰ ক্ষেত্ৰতো প্ৰতি মাহে আমাৰ 1200 কোটি টকা আমাৰ ৰেভিনিউ পাব লাগে, সেই 1200 কোটি টকা ৰেভিনিউ বন্ধ হৈ গৈছে। কিন্তু তাৰ মাজত মই এটা কথা কওঁ, যদি এই কাৰ্যসূচীটো যদি ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া লকডাউন নিদিলেহেঁতেন, আৰু আজিও তেওঁলোকৰ আজি চিফ্ৰিছ আৰু ইণ্টাৰেকশ্যন হৈ আছিলে, আৰু অলপ পিছত নিশ্চয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া এই বিষয়ে ক'ব, আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নকয়, কাইলৈ ক'ব। এইখিনি মই আৰু এটা লগাব বিচাৰিছোঁ, অসমৰ ক্ষেত্ৰত আমাৰ মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই এটা উপযুক্ত পদক্ষেপ লোৱাৰ ফলত ইটালীৰ যিটো ভয়াৱহ পৰিস্থিতি বেপৰুৱাভাৱে যিটো কৰিছিলে তেওঁলোকে, কিন্তু অসমৰ দৰে এখন সৰু ৰাজ্যত যিটো পদক্ষেপ লয় যে কোৱাৰেণ্টাইন চেণ্টাৰ বা COVID-19ৰ বাবে আমাৰ হস্পিটেলবিলাক কনভাৰ্ট কৰিব লাগে, যাৰ ফলত আমি কিছু সকাহ পালোঁ, মাত্ৰ কিছু সংখ্যক ব্যক্তিয়ে নিজামুদ্দিনলৈ গৈ যিটো কৰিলে, তাৰ ফলত আমাৰ ইয়াত মানুহ বেমাৰ হোৱা বুলি কৈছে, যদিও সেইখিনি আচলতে আমাৰ অসমত হোৱা বেমাৰ নহয়, হয় মই কথা পাতিম আপোনাৰ সৈতে। আপুনি বহুখিনি গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে, পৰৱৰ্তী সময়ত সেইখিনি বিশ্লেষণ আমি আগবঢ়াম। লগতে লকডাউনৰ সময়সীমা যিহেতু এতিয়া বৃদ্ধি পাব, আনুষ্ঠানিক ঘোষণাহে বাকী, কিন্তু যিটো সূত্ৰৰ পৰা আমালৈ খবৰ আহিছে 30 এপ্ৰিললৈ লকডাউন বৃদ্ধি পাইছে, তেতিয়া কি কি ক্ষেত্ৰত কেনেধৰণে চকু ৰাখিব লাগিব সেইখিনি কথা আমি পাতিম। ডক্টৰ সীতা শ্ৰীনিবাসনৰ সৈতেও আমি কিছু কথা পাতিম, বিশেষকৈ টেষ্ট বা মাস্ক সন্দৰ্ভত বৰ্তমান এই সময়ছোৱাত এজন লোকৰ পৰীক্ষা কেনেধৰণে কৰা হয় সেইখিনি কথা ডক্টৰ সীতা শ্ৰীনিবাসনে আমাক ক'ব। তাৰ পূৰ্বে মই ডক্টৰ জয়ন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাষলৈ যাব বিচাৰিছোঁ। শৰ্মা ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰাইম ডিবেটলৈ। আপুনি সাংঘাতিক ব্যস্ত, তাৰ মাজতো অলপ সময় দিছে, অশেষ ধন্যবাদ। বিশ্ব কেনে দেখা পাইছে এই COVID-19ৰ যি ভাইৰাছে সমগ্ৰ বিশ্বক গ্ৰাস কৰিছে, লণ্ডনৰ পৰা কি বাৰ্তা দিব বিচাৰে আপুনি অসমবাসী? জয়ন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আমি ক্ষমা বিচাৰিছোঁ, কিছু অসুবিধা হৈছে, আমি আপোনাৰ মাতটো বৰ স্পষ্টকৈ শুনা নাই, কিছু অলপ অসুবিধা হৈছে, সেইখিনি আমি দূৰ কৰিম, আপুনি অনুগ্ৰহ কৰি লাইনত থাকক আমাৰ সৈতে। মই হীৰামণি শৰ্মা, আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ লণ্ডনৰ সাংবাদিক হীৰামণি শৰ্মাৰ কাষলৈ গৈছোঁ। হীৰামণি শৰ্মা, লণ্ডনত বৰ্তমান কেনে পৰিৱেশ? প্ৰাঞ্জল, বৰ্তমান যেনেকে ইংলেণ্ডত এতিয়া লকডাউন চলি আছে, ইয়াত আমি লকডাউনক সফট লকডাউন বুলি কৈছোঁ বৰ্তমান। তাৰ মানে হৈছে যে চৰকাৰে কিছু ধৰণৰ ৰুল লগাইছে, যেনেকে আপুনি ঘৰৰ পৰা ওলোৱা উচিত নহয়, অকল যদি ঘৰৰ সামগ্ৰী কিনিব লাগে তেতিয়াহে বাহিৰলৈ যাব লাগে, বা মেডিচিন এবাৰৰ কাৰণে এক্সাৰচাইজ কৰিবৰ কাৰণে ঘৰৰ বাহিৰৰ পৰা ওলাব পাৰে, যি ধৰণে ৱক কোনোবাই যদি কৰে, কোনোবাই দৌৰিব খুজিছে, চাইকেল কৰিব খুজিছে, তেনেধৰণে ওলাব পাৰে।
ট্ৰেভেলিং চলি আছে বৰ্তমান, কিন্তু চৰকাৰে কৈছে যে যিমানখিনি পাৰে ঘৰত থাকক, যদি যাব নালাগে বাহিৰলৈ। দুটা সপ্তাহ আগতে বৰিছ জনছনে কৈছিলে যে তেখেতে ইয়াৰ ৰুলছ আৰু ষ্ট্ৰিক্ট কৰিব লকডাউন, এতিয়ালৈকে সেয়া হোৱা নাইগৈ। কিন্তু আমি আশা কৰিছোঁ যিহেতু ইয়াৰ নম্বৰবোৰ বাঢ়ি যায় আছে, মৃত্যুৰ সংখ্যা যোৱাকালি অকল এটা দিনতে 980 জনৰ মৃত্যু হৈছে, গতিকে এই নম্বৰবোৰ সংখ্যাবোৰ খুব বাঢ়ি গৈ আছে। গতিকে মোৰ লাগিছে যে আগৰ দিনলৈকে হয়তো আমাৰ লকডাউনৰ যিটো পৰিস্থিতি সেইটো আৰু ষ্ট্ৰিক্ট হ'ব যায়গৈ ইয়াত লণ্ডনত। মানে ভাৰতত লকডাউনৰ সময়সীমা বৃদ্ধি কৰা হ'ব সেইটো ইতিমধ্যে স্পষ্ট হৈছে। লণ্ডনত কিমান দিন ধৰি আপোনালোক লকডাউন হৈ আছে আৰু কিমান দিনলৈকে এই সময়সীমাটো বৃদ্ধি তাত হ'ব, কিবা তথ্য আছে? লকডাউন মানে চৰকাৰৰ পৰা 2.5 সপ্তাহমান হ'ল ইয়াত, যেতিয়াৰ পৰা সকলো ধৰণৰ স্কুল বন্ধ চলি আছে, এই ৰেষ্টুৰেণ্টচ পাবচ এই ধৰণৰ সকলো ধৰণৰ অনুষ্ঠান 2 সপ্তাহতকৈ বেছি হ'ল বন্ধ হোৱা। যোৱাকালি এটা ষ্টেটমেণ্ট আহিছে ইয়াৰ চৰকাৰৰ এডভাইজাৰৰ পৰা যে হয়তো আমি এই লকডাউন যিটো ছ'চিয়েল ডিষ্টেন্সিং 2 মিটাৰৰ এটা দূৰত্ব সেইটো বহুত দিনলৈ হয়তো থাকিব লাগিব, কাৰণ ইয়াৰ ইংলেণ্ডৰ অক্সফৰ্ড ইউনিভাৰ্চিটি ইয়াত ৰিচাৰ্চ চলি আছে ভেকচিনৰ, আৰু তেওঁলোকে এটা অনুমান লগাইছে যে চাগে ছেপ্টেম্বৰলৈকে চাগে এটা ভেকচিন ওলাব কৰোণা ভাইৰাছৰ, গতিকে তাৰ পৰা এটা অনুমান লগাব পাৰি যদিও হয়তো এটা সময়ত লকডাউন খুলিব, কিন্তু এই যিটো ছ'চিয়েল ডিষ্টেন্সিং সেইটো হয়তো বহুত দিনলৈকে থাকিব। মানে এনেকুৱা লাগিছে যে যিহেতু তেওঁলোকে ছেপ্টেম্বৰৰ কথা কৈছে, ভেকচিনৰ কথা কৈছে, ইট কেন বি আনটিল ছেপ্টেম্বৰ কোৱা খুব দিগদাৰী, কিন্তু তেওঁলোকে অকণমান অনুমান আমাক লগাব দিছে। অনিমা হীৰামণি শৰ্মা, কম সময় নহয় আৰু ভাৰতত এতিয়া পুনৰ দুসপ্তাহৰ সময়সীমাৰ কথা কওঁতেই বহুতৰে হাহাকাৰ লাগিছে, আৰু ইংলেণ্ডত ইমান এখন উন্নত দেশত 4 মাহ আগন্তুক লকডাউনত থাকিব লগা হ'ব পাৰে বুলি আপুনি উল্লেখ কৰিছে, সেই এটা অত্যন্ত গুৰুত্বপূৰ্ণ। জনসাধাৰণে সহযোগিতা কেনেধৰণে আগবঢ়াইছে তাত, সকলোৰে সহযোগিতা আছেনে নে নিয়ম ভংগ কৰিছে কোনোবাই? যেনেকে দেখা যায় ইংলেণ্ডত যদি আপুনি চাই 50%তকৈ বেছি কৰোণা ভাইৰাছৰ সংক্ৰমিত ৰোগীক লণ্ডনত দেখা পোৱা যাব, বাৰ্মিংহামত দেখা পোৱা যাব, এনেধৰণৰ চিটি য'ত য'ত মানুহৰ সংখ্যা বেছি তাৰ বাহিৰৰ ফালে অকণমান সংখ্যাবোৰ কমি আছে। আপুনি যিটো সুধিছে যে ইয়াত কি ধৰণে মানুহে ফলো কৰি আছে ৰুল, যেতিয়া আপুনি ছুপাৰ মাৰ্কেটত যাব দেখিব যে মানুহে এটা সুন্দৰকৈ এটা কিউ ফলো কৰে, তাত এটা 2 মিটাৰৰ এটা দূৰত্ব আছে, বাহিৰলৈ মানুহ যেতিয়া ওলাই যায় দেখিব যে যদি এনে মানুহ আছে আশে পাশে তেতিয়াহ'লে তেওঁলোকে তাতো এটা 2 মিটাৰ দূৰত্ব এটা মেনেজ কৰিছে। কিন্তু যিহেতু যেনেকে জানে ইংলেণ্ডত ইয়াত বতৰ বেছিভাগ সময় ঠাণ্ডা চলি থাকে, আৰু এপ্ৰিল মাহত এতিয়া ইয়াত ইষ্টাৰ ব্ৰেক বুলি কয় এটা হলিডে, এই সময়ত আজি খুবেই ভাল বতৰ, যোৱাকালি খুবেই ভাল বতৰ আছিল, গতিকে ইয়াত মানুহে ওলাই যাব বিচাৰিছে, বীচত গৈছে, গতিকে ইয়াত বিভিন্ন ধৰণৰ লাষ্ট কিছু সময়ৰ পৰা এনেকুৱা আহি আছে কেচ যে মানে আচলতে ইয়াৰ পুলিচে মানুহক ঘৰৰ ভিতৰলৈ যাবলৈ ক'ব লগা হৈছে, গতিকে যদিও কিছু ঠাইত দেখা গৈছে কিন্তু ইয়াতো মানে পুলিচে যথেষ্টখিনি ইণ্টাৰভিন কৰিব লগা হৈ আছে যাতে মানুহে বেছি ছ'চিয়েল ডিষ্টেন্সিং মেনেজ কৰে। ঠিকে আছে, আপুনি আমাৰ সৈতে লাইনত থাকিব, লগতে ডক্টৰ জয়ন্ত বিশ্বকৰ্মা ডাঙৰীয়া আমাৰ সৈতে কিছু সময় লাইনত থাকিব, আমি পুনৰ ডক্টৰ জয়ন্ত বিশ্বকৰ্মাৰ সৈতে কথা পাতিম, কাৰণ কিছু অডিঅ'ৰ অসুবিধা হৈছে, সেইখিনি আমি ঠিক কৰি ল'ম এই সময়খিনিৰ মাজতে। মই ডক্টৰ সীতা শ্ৰীনিবাসন আপোনাৰ কাষলৈ আহিছোঁ। টেষ্টৰ কথাটো যিহেতু ডক্টৰ নিকিতা হাজৰিকা ডাঙৰীয়ানীয়ে ক'লে যে এনজাইটি এটা সকলোৰে মাজত হৈ আছে আৰু কোনো লোকে সন্দেহ কৰিলেও সেই টেষ্টটোক লৈও বহুতৰ ভয় এটা হয়, সেই ভয়টো দূৰ কৰাৰ কাৰণে কি প্ৰয়াস লোৱা হৈছে বা টেষ্টটো সঁচাকৈ ইমান ভয়ংকৰ নেকি, ভয়ংকৰটো হ'ব নালাগে? ভেৰি গুড কুৱেশ্যন। এইটো ভয় যে আমাৰ আছে, এংজাইটি যে আছে, সেইটো কাৰণটো কি হ'ল, আমাৰ অজ্ঞানতা বা আমাৰ ইগন'ৰেঞ্চ ৰিগাৰ্ডিং কেনেকুৱা হয় টেষ্টটো, বেমাৰটো কেনেকুৱা কেনেকুৱা হয় আমাৰ ট্ৰিটমেণ্টটো, সেইকাৰণেহে আমাৰ ভয় আহিছে। সেইকাৰণে ভালকৈ এবাৰ বুজাই দিওঁ টেষ্টটো কেনেকুৱা হয়। যদি আপোনাৰ কিবা এটা লক্ষণ ওলাইছে কৰোণা ভাইৰাছৰ, আপুনি প্ৰথমত ওচৰৰ এটা চিকিৎসক এপ্ৰ'চ কৰিলে, সেই চিকিৎসকে আপোনাক ভালকৈ এক্সামিন কৰিলে, পৰীক্ষা কৰিলে, যদি সেই চিকিৎসকগৰাকীয়ে কিবা পাইছে আপোনাৰ আৰু লক্ষণ যে
হ'ব পাৰে কৰোণা ভাইৰাছ বেমাৰটো, তেতিয়া আপোনাক অলপ ডাঙৰ মেডিকেললৈ পঠাব পাৰে। সেই ডাঙৰ মেডিকেলত আপোনাৰ পৰীক্ষাবিলাক হ'ব। পৰীক্ষা কেনেকুৱা হ'ব? প্ৰথমটো হ'ল তেজ পৰীক্ষা। তেজ পৰীক্ষা জানেহে আপুনি কেনেকুৱা হয়, সৰু এটা পৰুৱা কামোৰা বিষেহ হয়। তাৰপিছত এটা খেকাৰ পৰীক্ষা হ'ব পাৰে। খেকাৰ যদি ওলাইছে আপোনাৰ, সেই খেকাৰৰ পৰীক্ষা কৰা হয়। আৰু এটা বস্তু আপুনি নতুন পাব পাৰে, এইটো নেজোফেৰিঞ্জিয়েল স্ৱাব বুলি কয়। প্লাষ্টিকৰ এটা ৰড লয় আৰু সেইটো নাকৰ ভিতৰুৱা ছাল যে আছে তাত অলপ ছেম্পল এটা লৈ আহে। ছেম্পল মানে খালি অলপ টাচ কৰি আহে ভিতৰলৈ, বেছি একো বিষ একো নহয়। অলপ অশান্তি লাগিব পাৰে নিশ্চয়, কিন্তু তেনেকুৱা বিষ কৰা বা এনেকুৱা ভয় কৰা একো ডাঙৰ টেষ্ট নহয়। সেইকাৰণে আপোনালোকে প্লিজ নিশ্চিন্ত হৈ ডক্টৰক এপ্ৰ'চ কৰিব। ভাৰতত টেষ্ট কিট আৱিষ্কাৰ হ'ল, আজি প্ৰায় দুসপ্তাহে হ'ব হ'ল, আৰম্ভণিতে আৱিষ্কাৰ হ'ল ভাৰতত টেষ্ট কিটটো। এই টেষ্ট কিটে সহায় কৰিছেনে? ডেফিনেটলি সহায় কৰিছে। আমি আগত মানে ইমান টেষ্ট কৰিব পৰা নাছিলোঁ, সেইকাৰণে আমাৰ যিমান ডেটাও আছিলে ইমান ৰিপ্ৰেজেণ্ট কৰিব পৰা নাছিলে আমাৰ একচুৱেল চিটুৱেশ্যন কেনেকুৱা হয়। এতিয়া যে আমি নিজৰ টেষ্ট কিট মেনুফেকচাৰ কৰিব পাৰিছোঁ, সেইকাৰণে টেষ্ট বেছিয়ে কৰিব পাৰিছোঁ আৰু আমি নিজে ডেটা বেছি ভালকৈ পালে আমি ভালকৈ বুজিব পাৰিছোঁ যে এই ভাইৰাছটো কেনেকুৱা হয়, কেনেকুৱা মানুহক এফেক্ট কৰিছে, আৰু সেইকাৰণে বেছি ভালকৈ ট্ৰিট কৰিবও পাৰিছোঁ। অতি সুন্দৰ বিশ্লেষণ, কাৰণ আই আই টি গুৱাহাটীৰ আপুনি গৱেষক চিকিৎসক হয় আৰু সেইকাৰণে বিশ্লেষণসমূহো ঠিক তেনেধৰণে সুন্দৰভাৱে ওলাইছে আপোনাৰ পৰা। আমি আৰু কথা পাতিম, গৱেষণাৰ কি কি নতুন তথ্য আপোনালোকে লাভ কৰিছে সেইখিনি কথা পাতিম আমাৰ দৰ্শকসকলৰ বাবে। ডক্টৰ নিকিতা হাজৰিকা, আপোনাৰ কাষলৈ আহিছোঁ। আপুনি প্ৰথমে ক'লে যে এই দিনকেইটাত আপুনি কি কি দেখা পাইছে, আৰু এই দিনকেইটাত হয়তো আপুনি এনেকুৱা পেচেণ্ট দেখা পাইছে যিসকল মানসিকভাৱে খুব ভাগি পৰিছে। আজিৰ দিনত যিটো ঘটনা হ'ল, নগাঁৱৰ এজন যুৱক মুম্বাই মহাৰাষ্ট্ৰত তেওঁ কোভিড-19 পজিটিভ ধৰা পৰিছিল, তাৰ পাছতেই তেওঁ আত্মহত্যা কৰিলে, যিটো অত্যন্ত দুৰ্ভাগ্যজনক। কিন্তু এই কথাটো কিয় বাৰে বাৰে একাংশই পাহৰি যায় যে কৰোণা বা কোভিড-19 হোৱা মানেই মৃত্যু নহয়? আপুনি কেনেধৰণে আশ্বস্ত কৰিব জনসাধাৰণক, কি বাৰ্তা দিব? এইটোৰ লগত যে ছুইচাইডেল টেণ্ডেঞ্চিজবিলাক যিহেতু আৰম্ভ হৈছে, মানুহে ভাবিছে যে নাই মানে কৰোণা ভাইৰাছ হ'লে মানে মই মৰি যাম কিজানি, এইটোৰ লগত এটেচড আছে ষ্টিগমা, ছ'চিয়েল ষ্টিগমা বুলি কয় এই বস্তুটো। চ' ষ্টিগমা আমাৰ আগতেও আছিলে, কেঞ্চাৰৰ কাৰণে আছিল, HIV এইডছৰ কাৰণে আছিল, TB কাৰণে আছিল। চবে ভাবে যে TB হৈ গ'লে আমি দূৰত থাকিব লাগে, চ' আমি বেলেগকৈ হস্পিটেলছ বনাইছিলোঁ। এতিয়া যিহেতু এইটোক নোভেল কৰোণা ভাইৰাছ বুলি কোৱা হয়, চ' আমি চবেই ট্ৰায়েল এণ্ড এৰৰ মেথডত চলি আছোঁ যে আগত কি হ'ব কি নহ'ব, এতিয়াও ৰিচাৰ্চ চলি চলি আহি আছে। চ' প্ৰথমে যিহেতু বাতৰি কাগজত বা নিউজত ছ'চিয়েল মিডিয়াত এইটো হৈছিলে যে বহুত ডেথ ৰেটছ বাঢ়িছে, চ' মানুহে বুজি পোৱা নাছিলে কি হ'ব পাৰে। আৰু এতিয়া যিহেতু ছ'চিয়েল আইচলেশ্যন, ছ'চিয়েল আমি যিহেতু আমি ঘৰত সোমাই আছোঁ, লকডাউনত আছোঁ, আৰু ৰিচাৰ্চে কৈছে যে আমি হাত ধুব লাগে বা চেনিটাইজাৰ ইউজ কৰিব লাগে, মাস্ক ইউজ কৰিব লাগে। এতিয়া বেলেগ বেলেগ বস্তু আমাক অলৰেডি কোৱা হৈছে আমি কেনেকৈ নিজক হেল্প কৰিব পাৰোঁ। কিন্তু কি হয়, ছ'চিয়েল ষ্টিগমাত আমি এজ হিউমেন বিংছ আমি ভাবি লওঁ যে অঁ মানুহজনৰ যদি কৰোণা ভাইৰাছ হৈছে তেতিয়াহ'লে সেইটোৰ আলোচনা বেছি কৰা আৰম্ভ কৰোঁ। চ' কি হয়, আমি মানুহ এজনক যাৰ কোভিড-19 এই যোনটো হৈ আছে তেওঁক আমি এই আইডিয়াটো দিছোঁ যে যদি কৰোণা ভাইৰাছ হয় মানে মোক এতিয়া মোৰ লগত কোনো কথা নাপাতিব বা এই এঘৰুৱা কৰি লয় যে আৰু আইচলেশ্যনত ৰাখে। কিন্তু আমি যদি কথাটো ভাবোঁ, এতিয়া যিহেতু আমাৰ স্পেনিছ গাৰ্ডেনৰ কেছটোত তেওঁ বহুত মানে ভালকৈ বস্তুটো ডিল কৰিছে, তেওঁ ভালকৈ ওচৰ পাজৰে মানুহক জনাইছে যে আপোনালোক যাওক আৰু টেষ্টটো কৰাওক। আমি জানো যে এতিয়া কৰোণা ভাইৰাছৰ টেষ্ট ওলাইছে, আমাক পজিটিভ টেষ্ট কৰিলে আমি কোৱাৰেণ্টাইনত যাব লাগিব। যিহেতু আমি জানো ফেক্টছখিনি আৰু আমি ঘৰত কি কৰিব পাৰোঁ, ডক্টৰে কি কৰিব লাগে অলৰেডি তেখেতসকলে কৰিছে, চ' আমি ফেক্টছখিনি যদি জানো আমি ষ্টিগমাটো কেনেকৈ ভাঙিব পাৰোঁ, আমি এডুকেট কৰিব পাৰোঁ মানুহক। যদি মানুহে অলৰেডি কৈছে যে নাই আপোনাৰ কৰোণা ভাইৰাছ হৈছে, চ' আপোনাৰ ওচৰত আমি এতিয়া নাযাওঁ, আপুনি যাওক ইয়াৰ পৰা, আপুনি এডুকেট কৰক যে কৰোণা ভাইৰাছত কিনো হয়, কোৱাৰেণ্টাইনত যেতিয়া ৰাখিলে কি কি হৈছিলেনো। চ' আমি যিমান বস্তুটো আলোচনা কৰিম বা কথাখিনি আমি যিমান ডিছকাছ কৰিম, মই ভাবোঁ ষ্টিগমাটো তাতে ভাঙিব পাৰে। এই চেইন ৰিয়েকশ্যনটো যোনটো হৈছে যে ভয় লাগে, আমি ভয় কৰিলে আৰু ডিলে হ'ব বস্তুটো, আমাৰ ট্ৰিটমেণ্টলৈ আমি গৈ নাপাম। মানে ভাইৰাছটোতো চেইন ছিষ্টেমত যায়, লগতে আমাৰ মানসিকভাৱে এটা চেইন হৈ গৈছে ৰিয়েকশ্যনৰ, পুৰা চেইন ৰিয়েকশ্যন, নেগেটিভিটি এটা যোনটো ছ'চিয়েল ষ্টিগমাৰ চেইন এটা, মানে বস্তুটো বিয়পি পৰিছে। চ' আমি ফেকচুৱেল নলেজটোত যোৱাটো বেছি ইম্পৰ্টেণ্ট ৰাইট নাও, নহ'লে আমি যদি ইম'চনেলি বস্তুটো ভাবি থাকোঁ, যেনেকৈ ছুইচাইডেল ৰিয়েকশ্যনটো যোনটো হ'ল সেইদিনাখন,
আৰু এটা নিউজ মই গম পাইছোঁ য'ত দেউতাক এজনে কৰোণা ভাইৰাছ হ'ব বুলি ছুইচাইড এটেম্প্ট কৰিছে। চ' এই যে মানে এই বস্তুটো ৰেষ্টলেছনেছটো অস্থিৰতাটো যে মৰি যাম নেকি মোৰ ফেমিলিত যদি বিয়পি যায় কি হ'ব, এইটোৰ চলিউশ্যন অলৰেডি এতিয়া ডক্টৰছে ওলাইছে। সুন্দৰ কথা, আলোচনা কৰি থাকিম, বহুখিনি কথা আছে। লৈছোঁ চমু বাণিজ্যিক বিৰতি। পুনৰ স্বাগতম, আপুনি চাই আছে প্ৰাইম ডিবেট। আমি সূক্ষ্ম বিশ্লেষণ কৰি আছোঁ বৰ্তমানৰ অৱস্থাৰ, যিহেতু লকডাউন আৰু বৃদ্ধি পাব প্ৰায় 14 দিন সময় বা তাতোকৈ বৃদ্ধি পাব পাৰে। এতিয়ালৈকে অৱশ্যে সেইখিনি নিশ্চিত তথ্য আমাৰ হাতত নাই, সকলোৱে অপেক্ষাৰত হৈ আছে প্ৰধানমন্ত্ৰীৰ ঘোষণালৈ। এই দিনকেইটাত আপোনালোকে কেনেধৰণে যুঁজিব, লগতে যিসকল এই দিনকেইটাত মানসিকভাৱে কিছু ভাগি পৰিছে তেওঁলোকৰ বাবেও আমি চিকিৎসকৰ জৰিয়তে কিছু পৰামৰ্শ দিবলৈ চেষ্টা কৰিছোঁ। কৈলাশ শৰ্মা ডাঙৰী আছে, তেওঁৰ সৈতে আলোচনা কৰিম, কিন্তু তাৰ পূৰ্বে মই ডক্টৰ জয়ন্ত বিশ্ব শৰ্মাৰ সৈতে এবাৰ কথা পাতিব বিচাৰিছোঁ, যিহেতু তেওঁ ইংলেণ্ডৰ পৰা আমাৰ সৈতে লাইভত আছে। শৰ্মা ডাঙৰীয়া, পূৰ্বৰ সময়ছোৱাত ভালদৰে আমাৰ কথা পতা নহ'ল, কিন্তু এতিয়া মই আপোনাক সুধিব বিচাৰিছোঁ, অসমৰ প্ৰতিটো খবৰ আপুনি ৰাখিছে সেইখিনি আমি জানো, আৰু অসমৰ প্ৰেক্ষাপটত সমগ্ৰ বিশ্বৰ প্ৰেক্ষাপটত যদি এই দুয়োটা প্ৰেক্ষাপট যদি মিলাই চাওঁ, আপুনি কেনে এখন ছবি দেখিবলৈ পাইছে? মোক শুনা পাইছা? এতিয়া শুনা পাইছানে? মই তুমি ঠিকেই কৈছা, মই অসমৰ প্ৰতিটো খবৰ মই প্ৰতি মুহূৰ্ততে মই ৰাখি আছো, মই তেনেকৈ ফেচবুকতো আপডেট কিছুমান দি আছো। মই মোৰ অকণমান এই বিষয়ে মোৰ মতামতটো অকণমান পজিটিভ। এই যিটো অনিশ্চয়তাৰ কথা মই গুৱাহাটীৰ বন্ধু চিকিৎসক দুগৰাকীৰ মুখৰ পৰা শুনিছোঁ, তেখেতসকলে সঁচা কথা কৈছে যে এই অনিশ্চয়তাটোৰ কাৰণে মানুহৰ আজি এটা আতংকৰ ভাৱ এটা যে আমাৰ কি হ'বলৈ গৈ আছে। আচলতে এটা অনিশ্চয়তা নাই, আমি এপিডেমিক আগতেও দেখিছোঁ, বহু এপিডেমিক আগতে দেখিছোঁ। ইনফেক্ট আমি প্ৰতি বছৰে এপিডেমিক দেখোঁ, যিটো ইনফ্লুৱেঞ্জাৰ এপিডেমিক এই উত্তৰ গোলাৰ্ধৰ এই দেশবিলাকত প্ৰত্যেক বছৰে এপিডেমিক হয়। আকৌ তোমাৰ আগষ্ট মাহৰ পৰা অষ্ট্ৰেলিয়াত এপিডেমিক হয় আমাৰ ইনফ্লুৱেঞ্জা ভাইৰাছৰ, এইটো পেণ্ডেমিক, এইটো উত্তৰ গোলাৰ্ধৰ আৰু দক্ষিণ গোলাৰ্ধৰ মাজত সলনা সলনি হৈ থাকে। গতিকে এপিডেমিকৰ এটা লক্ষণ আছে যে এইটো সংক্ৰমিতৰ সংখ্যাটো ক্ৰমে বাঢ়ি যাব, দ্ৰুতগতিত বাঢ়িব, ই এটা পাহাৰৰ শৃংগৰ নিচিনা একেবাৰে শৃংগটো পাবগৈ, তাৰপিছত আকৌ পাহাৰৰ পৰা আমি যেনেকৈ নামি আহোঁ, উঠিবলৈ যিমান সময় লাগিব নামিবলৈও সিমান সময় লাগিব। এতিয়া আমি উহানৰ পৰা দেখিছোঁ, ইটালীৰ পৰা দেখিছোঁ, জাৰ্মানীৰ পৰা দেখিছোঁ, ফ্ৰান্সৰ পৰা দেখিছোঁ যে এই প্ৰক্ৰিয়াটোত, উঠা প্ৰক্ৰিয়াটোত লাগে 5 সপ্তাহ, 4-5 সপ্তাহ। আমি এতিয়া ইটালী, স্পেইন, ফ্ৰান্সত দেখিছোঁ তেওঁলোকে শীৰ্ষত উপনীত হৈছে, এতিয়া তেওঁলোকক আৰু 4-5 সপ্তাহ লাগিব নামি আহিবৰ কাৰণে। একেধৰণে ইংলেণ্ডতো আমি শীৰ্ষ পাওঁ পাওঁ হৈছোঁ। আমাৰ ইতিমধ্যেই যদিও মৰ্টেলিটি, আমাৰ দৈনিক মৰ্টেলিটি বাঢ়ি আছে, মৰ্টেলিটিটো অলপমান লেগিং হৈ থাকে, কিন্তু আমাৰ নাম্বাৰ অফ কেচেছ, নিউ কেচেছ ইতিমধ্যে ষ্টেবিলাইজ হৈছে। গতিকে 4-5 সপ্তাহৰ কথা, নিউয়ৰ্কত কি হৈ আছে, নিউয়ৰ্কতো একেটা ঘটনাই ঘটি আছে যে তেওঁলোকে প্ৰায় পিকটো পাইছে, গতিকে তাতো নামি আহিব। গতিকে ইয়াতে সংশয়ৰ কোনো কথা নাই, এপিডেমিক এইটোহে প্ৰথম এপিডেমিক নহয়। কিন্তু এইবাৰ কি পাৰ্থক্যটো এইটো হৈছে যে জনসাধাৰণৰ অভূতপূৰ্ব সজাগতা, যে প্ৰত্যেকটো কথা এখন ফুটবল খেলৰ ধাৰা বিৱৰণীৰ নিচিনা, প্ৰত্যেকটো কথা ক'ত এজন মানুহ সংক্ৰমণ হৈছে বা ক'ত এজন মানুহৰ মৃত্যু হৈছে এইখিনি পৰ্যন্ত ডিটেইল মানুহে গম পাই আছে, আৰু মানুহে ইমান ইনফৰ্মেশ্যন প্ৰচেছিং কৰাৰ কেপাচিটি সৰ্বসাধাৰণৰ নাথাকে, আৰু সেইকাৰণে আমি ক'ৰ পৰা ইনফৰ্মেশ্যন আমি পাইছোঁ এইটো বৰ জৰুৰী কথা। গতিকে মোৰ মতে এইটো প্ৰেডিক্টেবল ইভেণ্ট। খালি আমি লকডাউন কৰিছোঁ বা লকডাউনৰ এইখিনিৰ আমি কি কৰিব বিচাৰিছোঁ যে আমি একেলগে বহু কেছ একেলগে হোৱাটো আমি বাধা দিব বিচাৰিছোঁ, যাতে হস্পিটেল ছিষ্টেমটোৱে কোপ কৰিব পাৰে, যে একেলগে 100জন বেমাৰী হ'লে হস্পিটেলৰ ব্যৱস্থাটো ভাঙি পৰিব, কিন্তু যদি 50জন বেমাৰী হয় ব্যৱস্থাটো ভাঙি নপৰে। কিন্তু এটা কথা মনত ৰাখিব, এই এপিডেমিকে, এই কৰোণা ভাইৰাছে যিমানকেইজনক সংক্ৰমণ কৰিবলগীয়া আছে, হয় 2 সপ্তাহত সংক্ৰমণ কৰিব, নহয় 10 সপ্তাহত সংক্ৰমণ কৰিব, ইয়াৰ পৰা নিস্তাৰ নাই, এইটো নিয়ম, এইটো প্ৰকৃতিৰ নিয়ম। গতিকে মই আৰু 2টা কথা আমাৰ অসমৰ জনসাধাৰণৰ জ্ঞাতাৰ্থে মই জনাব খুজিছোঁ, তেওঁলোক ইমান আশংকাত ভুগিছে, আচলতেতো এইটো ইমান মাৰাত্মক বেমাৰ নহয়, মই অকণমান বিপৰীতে কৈছোঁ কথা, সোঁতৰ বিপৰীতে কৈছোঁ, এইটো কিমান মাৰাত্মক বেমাৰ বাৰু। আজি আমি দেখিছোঁ যিটো আমি ক্ৰুড মৰ্টেলিটি দেখি আছোঁ, ইটালীত দেখিছোঁ, স্পেইনত দেখিছোঁ, মই ইটালীৰ কথাটোৱে লৈছোঁ, আমি ক্ৰুড মৰ্টেলিটি দেখিছোঁ 10%, 9-10%। কিন্তু এই মৰ্টেলিটিটো কিহৰ ভিতৰত আমি দেখিছোঁ, আমি ডায়েগনষ্ট কেছৰ ওপৰত এই মৰ্টেলিটিটো দেখিছোঁ, কিন্তু আমি জানো যে আনডায়েগনষ্ট কেছ আছে প্ৰবেবলি 20 টাইমছ
20 গুণ আনডায়াগনোজ কেছ আছে গতিকে এতিয়া মর্টেলিটিটো যদি আমি গুটেই আনডায়াগনোজ কেছবিলাকৰ সাপেক্ষে আমি ধৰো সেই বিষয়ে আমি যেটা গণিতটো কৰিম তেতিয়া মর্টেলিটি 0.19% লৈ নামি আহিব গতিকে আসলতে মর্টেলিটি ইমান বেছি নহয় কিন্তু মই নিশ্চয় কব লাগিব এটোর মর্টেলিটি ইনফ্লুয়েঞ্জা নর্মেল ইনফ্লুয়েঞ্জাতকে বেছি কিন্তু হলেও আমি যি ধরনৰ বাতৰিবিলাক দেখি আছো মই সেইকাৰণে পজিটিভ বাতৰিবিলাক দিছো যে ইংলেণ্ডৰ হেলথ মিনিষ্টাৰ কৰোনা হৈছিল তেওঁ 7 দিনত ভাল পাই ওলাই আহিছে গতিকে আমি কিমানে ভাল পাই ওলাই আহিছে সেইটো আমি মন কৰিব লাগিব কিমানৰ মৃত্যু হৈছে সেইটো নহয় হয় মই আৰু এটা কথা সুধিব বিচাৰিছো আপোনাক বৰ্তমান যেহেতু অসমৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজেই কৈছে আমাৰ সাক্ষাৎকাৰত যে তেওঁ প্ৰায় 2 ঘণ্টা সময় আপোনাৰ সৈতে কথা পাতে নিশাৰ ভাগত আপোনালোকৰ সময়টো মিলাই আপুনি তেওঁৰ সৈতে কথা পাতি তেওঁ কি পৰামৰ্শ দিছে আৰু তেওঁ যিখিনি কাম কৰিছে তাত আপুনি 100% সন্তুষ্টনে মই 100% সন্তুষ্ট কাৰণ এজন জনপ্ৰতিনিধিৰ প্ৰথম দায়িত্ব হৈছে জনসাধাৰণৰ আশংকাটো এড্ৰেছ কৰাটো গতিকে সেই হিচাপে এই এই ইমান তৎপরতাৰে যে যদি সঁচাকৈ আমাৰ দুৰ্ভাগ্য নামি আহে এই যে সকলোকে চিকিৎসা কৰিব পৰা যাব এই যিটো কনফিডেন্স তেওঁ ৰাইজক দিব পাৰিছে সেইটো অতি আদৰণীয় কথা মোৰ লগত কথা হয় সি মাজে মাজে মোক ফোন কৰে সাধাৰণতে আমি কোনো ৰাজনৈতিক কথা আমি নাপাতোঁ কিন্তু এই বিষয়টো যিহেতু মোৰ অকণমান দক্ষতাৰ ভিতৰৰ বিষয় সি মাজে মাজে মোক ফোন কৰি 2 এটা কথা সোধে সি মোক সোধে প্ৰায় সুধিলে দাদা ভেকচিন কেতিয়া ওলাব বা দাদা ঔষধ কিবা ওলাইছে নেকি এই ধৰণৰ কথাই সি মোক সোধে গতিকে আৰু মই তাক অকণমান বেলেঞ্চিং ভিউ এটা দিছোঁ যে আমাৰ ভাৰতবৰ্ষত আমি যি কাৰণে তই নহওক মই কাৰণখিনি বৈজ্ঞানিক কাৰণ মই বিশ্লেষণ কৰিবলৈ নাযাওঁ কিন্তু এটা কথা ঠিক যে যোৱাকালিলৈকে ICMRয়ে কৈ আছে যে ভাৰত তৃতীয় পৰ্যায় পোৱাগৈ নাই গতিকে আমাৰ প্ৰতিটা কেছেই একাউণ্টেড ফৰ জামাতৰ অসংখ্য কেছ পায় 2,500-3,000 জামাতে কণ্ট্ৰিবিউট কৰা কেছ 10,000ৰ ভিতৰত আৰু যিখিনি হটস্পটত আমি কেছ পাই আছোঁ সেই গোটেইখিনি একাউণ্টেড ফৰ গতিকে আমাৰ আপুনি যদি চাই আপোনাৰ আমাৰ মহাৰাষ্ট্ৰত বেছি কেছ হৈছে তাৰো আমাৰ হটস্পট কেইটাত হৈছে গতিকে আমাৰ ক্লাষ্টাৰখিনি খুব ৱেল নিয়ন্ত্ৰণৰ অধীনত আছে গতিকে মই ভাৰত সাপেক্ষে মই পজিটিভ যে আমাৰ তাত স্পৰাডিক কেছ ওলাই থাকিব এইটো আমি নোহোৱা কৰিব নোৱাৰোঁ কিন্তু আমাৰ তাত এপিডেমিকৰ কোনো লক্ষণ আমি এই পৰ্যন্ত আমি দেখিবলৈ পোৱা নাই আৰু মই মোৰ বিশ্বাস নহয় যে ভাৰতবৰ্ষত ইমান দেৰিকৈ এপিডেমিক হ'ব কাৰণ আপুনি যদি চাই ডক্টৰ চন্দ্ৰ বিশ্ব শৰ্মা ডাঙৰীয়া যিহেতু আপুনি আপোনাৰ ভাতৃ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সৈতেও কথা পাতিছে লগতে মই এটা কথা সুধিব বিচাৰিছোঁ এতিয়া অসমত বা ভাৰতত লকডাউনৰ সময়সীমা বৃদ্ধিৰ কথাটো উল্লেখ হৈ আছে সকলো ৰাজ্যৰ ভাৰতৰ সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে প্ৰধানমন্ত্ৰীক অনুৰোধো জনাইছে যে লকডাউনটো বঢ়াই দিয়া হওক প্ৰধানমন্ত্ৰীয়ে অৱশ্যে এতিয়ালৈকে ঘোষণা কৰা নাই লকডাউনটো বঢ়াই দিয়াৰ সিদ্ধান্তটো সঠিক সিদ্ধান্তনে আপোনাৰ মতে আৰু যদি লকডাউন বঢ়াই নিদিয়ে হঠাৎ যদি লকডাউন খুলি দিয়ে তেতিয়া আপুনি যে কৈছে যে বৃদ্ধি আৰু নহ'বও পাৰে বৰ বেছি কিন্তু লকডাউন খুলি দিলে বৃদ্ধি হ'ব পাৰে নেকি কৰোনা ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যা আপোনাৰ এইটো এটা ডাঙৰ ডিলেমা আজি ৱেষ্টাৰ্ণ কাণ্ট্ৰিবিলাকত ইউৰোপ আমেৰিকাত সেইটোৱে আটাইতকৈ ডাঙৰ ডিলেমা যে লকডাউন খুলি দিলে কি হ'ব গতিকে লকডাউনটো এটা ফেজড ৱেত হয়তো খুলি দিব কিন্তু লকডাউন খুলি এটা ফেজড ৱেত সেইটো ৰিলিফ এটা নিদিলেও কোনো উপায় নাই কাৰণ ইকনমি বিধ্বস্ত হ'বলৈ দিব নোৱাৰি ভাৰত সাপেক্ষে যিহেতু চৰকাৰৰ দায়িত্ব হৈছে জনসাধাৰণক আশ্বস্ত কৰা মই ভাবোঁ লকডাউনৰ সিদ্ধান্তটো সঠিক সিদ্ধান্ত কাৰণ ভাৰতবৰ্ষত আন ধৰণে হয়তো আমি ছ'চিয়েল ডিষ্টেঞ্চিংটো আমি ইমপ্লিমেণ্ট কৰিব নোৱাৰিলোহেঁতেন আচলতে ভাৰতত লকডাউনে আমাক ছ'চিয়েল ডিষ্টেঞ্চিঙতহে সহায় কৰিছে লকডাউন ইন ইটছেল্ফ কিবা এটা সহায় কৰিছে বুলি মই নকওঁ কিন্তু লকডাউনৰ ফলত আমাৰ ছ'চিয়েল ডিষ্টেঞ্চিং আমাৰ সুন্দৰভাৱে আমাৰ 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 আচলতে ইমপ্লিমেণ্ট হৈছে গতিকে এইটো সিদ্ধান্ত সঠিক নে অসঠিক সিদ্ধান্ত এইটো এটা জাজমেণ্টৰ বিষয় এইটো বিজ্ঞানৰ বিষয় আচলতে নহয় এইটো আচলতে বিজ্ঞানৰ বিষয় হয় কিন্তু ইয়াৰ লগত এটা জাজমেণ্ট এটা পলিটিকেল জাজমেণ্ট ইয়াৰ লগত জড়িত হৈ আছে কিন্তু মই এটা প্ৰধানমন্ত্ৰীক মই নিৰ্দিষ্ট নহয় কিন্তু মই এটা যেন শুনা পাইছোঁ তেখেতে কৈছে ক'ৰবাত মই কোট কৰিব নোৱাৰিম তেখেতে কৈছে জান আৰু জাহান আমি দুটাই আমি লক্ষ্য কৰিম এইটোৱে এটা বৰ সাংঘাতিক এটা বেলেঞ্চ ভিউ এটা তেখেতৰ এটা বেলেঞ্চ ভিউ এটা দাঙি ধৰিছে এইটো অত্যন্ত অৰ্থপূৰ্ণ যে লকডাউনটো হয়তো ইমান কঠিন পৰ্যায়ত হয়তো লকডাউনটো নাথাকিব তেখেতে হয়তো
এটা এটা কিছুমান সেক্টরক হয়তো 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 কাম করবলে দিব মই ভাবু তেখেতে এটা সঠিক সিদ্ধান্ত লব পুঙ্খানুপুঙ্খ বিশ্লেষণ কিছু সময় আপনি লাইনত থাকবে যেহেতু আপনি ভ্যাকসিনের কথা কৈছে ঔষধের কথা কৈছে সেইখানে মানে আপনার জানিবলে চেষ্টা করি ভ্যাকসিন আর ঔষধের শেহতিয়া কি আপডেট আছে মানে স্টুডিওত থাকা অতিথিসকলের সঙ্গে কথা পাতিম আমার সাংবাদিক হীরামণি শর্মাও লাইনত আছে আলোচনা করে থাকিম কিন্তু তার পূর্বে চমু বাণিজ্যিক বিরতি স্বাগতম এতিয়াও সম্পূর্ণ নিয়ন্ত্রণলৈ অহা নাই করোনা সমগ্র বিশ্বই যুঁজি আছে করোনার বিরুদ্ধে আর তার মাজতে লকডাউনের সময়সীমা বৃদ্ধির প্রসঙ্গটো যেহেতু উত্থাপন হয়েছে কিন্তু এই লকডাউনের সময়সীমা বৃদ্ধির সিদ্ধান্তটো আপনার ভালের বাবে লওয়া হয়েছে যাতে আপনার দেহলৈ এই ভাইরাসটো বিয়পি নপরে আমি সূক্ষ্মভাবে আলোচনাসমূহ করে আছো পুনর্বার মই স্টুডিওত থাকা আমার অতিথি কৈলাশ শর্মা ডাঙরিয়া কাষলে যাব বিচাৰিছো যেহেতু চিকিৎসা অর্থনীতি এই সকল দিকে আমি আজি চাই আছো অর্থনৈতিক দিকটুকু আমি ওলাই করব নোৱাৰো সেইটো হৈছে সবাতোকৈ এটা গুরুত্বপূর্ণ দিক এটা যদি আমি বিশ্বর সামগ্রিক পরিস্থিতি চাও তেনেহলে এফালে আমেরিকা যুক্তরাষ্ট্র এফালে চাইনা আমেরিকা যুক্তরাষ্ট্র অর্থনীতি এই কেইদিনত দল পরিছে একমাত্র করোনা ভাইরাসের বাবে চাইনাই যেন কিছু অলপ হলেও নিজকে বচাবলৈ সক্ষম হয়েছে পূর্বতকৈ আপনার দৃষ্টিত কেনে এক অবস্থা সুন্দর প্রশ্ন কারণ বর্তমান সমগ্র বিশ্বত বিগত সত্তরটা বছর আমি যদি চাও দ্বিতীয় বিশ্বযুদ্ধর পাছত আমেরিকায় জাপানত বম্বিং করার পাছত হিরোশিমা নাগাসাকিত সম্পূর্ণ ইকনমি দখলত লৈ গৈছিল আর সেই ইকনমি সত্তর বছর একচত্রী হিসাবে আমেরিকায় সমগ্র বিশ্বতে নিজের সেই বিয়পাই দিছিলে ঠিক সেই সময়তে কোনো অভাবাকে চাই নাই সর সর কিছু কটেজ ইন্ডাস্ট্রি টাইপ করে লৈছিলে আর সর ইলেকট্রনিক্স আইটেম পুতলা আইটেম এনেকা ধরনের কিছু বনায় সমগ্র বিশ্বতে পুরা একদম সম্পূর্ণভাবে সুমাই দিলে ইভিন আমেরিকান মার্কেটও যে চাইনিজ মার্কেট সুমাই গেছে হেরিটা এটা কথা হল কি যে করোনা ভাইরাসের যে ঘটনা এই ঘটনাটার জড়িয়ে চীন দেখে এটা বস্তুই বিচারিছে বিগত ওঠের বছর গবেষণা করে আছে এই ক্ষেত্রে যদি হুবেই প্রদেশের ওয়ান শহরের কথা কৈছে সেইটো আসলে এখন প্রায় গবেষণাগার বলে মানে কব বিচার আর তারপর এটাই চিন্তা করেছিল যে এক্সপেরিমেন্টের গিনিপিকবিল তাতে সৃষ্টি করে আছে আর এই হিউম্যান বিঙকে এক্সপেরিমেন্টের গিনিপিক হিসাবে তৈরি করা একটা পরিক্রম আমি দেখা পাওয়া বলে কব পো অনুভব প্রমাণিত নয় প্রমাণিত অনুভব করার কথা কিন্তু এইখানে মানে কম আপনার একটা আর্টিকেলও ওলাইছে আর্টিকেল একটা আজ চারি পাঁচ দিন আগত ওলাই দুই দিন আগত আট তারিখে ওলাইছে নিয়মীয় বার্তাত মানে তাদের দেখেছিল মানে মূল অনুভবটার কথা লিখেছো তার একটা কথা মানে উল্লেখ করেছিল যে চাইনার এটাই কথা আছে যে একান্তত্ববাদ জি জিনপিংয়ের যদি একান্তত্ববাদ এটা বর্তমান কোনো নির্বাচন হব নয় সম্পূর্ণভাবে আজীবন রাষ্ট্রপতি হিসাবে করে লৈছে আর ইন্ডাস্ট্রিয়াল সেক্টরটো সম্পূর্ণভাবে তৈরি করে লৈছে আর ইতিমধ্যে সাউথ চাইনা সাগর যখন আছে সেইখান কিন্তু একটা তাৎপর্যপূর্ণ ভারতবর্ষের দরে দেশসমূহেও সাউথ চাইনার মাঝে সম্পূর্ণ ইন্টারন্যাশনাল মার্কেট সাগরের তুলে আসছিল চীন দেখে ইতিমধ্যে তার সাগরের বহুত মাটি পুতি পেলাইছে আর্টিফিশিয়াল দ্বীপপুঞ্জ তারপরে আন্তঃরাষ্ট্রীয় নিয়ম মতে দুশ মাইল দূরলৈকে আসলতে তার কোনো ধরনের সেই নো মেন্স ল্যান্ড টাইপের সাগর থাকবে কিন্তু চাইনায় কৈছে আর্টিফিশিয়ালি সাগরের মাটি উঠায় বালি উঠায় তার দ্বীপপুঞ্জ বনায় দুশ কিলোমিটার কমাই লৈছে আর তার সামরিক ঘাটি বনাইছে সামরিক অস্ত্র ঘাটি বনাইছে আর ইতিমধ্যে এই করোনা ভাইরাসের যে ঘটনা উহান পরিবেশত হয়ে গেল এটা সেই লাই লাই সাবসাইড করে আনিছে আর যেটুকর নতুনকে হয়েছে বেমার বা হয়েছে অতি কম এটা কথা হল কি এই সময়খিনিতে আমেরিকার যে অবস্থা হল আমেরিকার অবস্থাটা হল কি যে আমেরিকার এনেকা একটা অবস্থা গিয়ে প্রায় পাঁচ লাখের উচর উচি পাইছে গে সেই সময় আমেরিকান ইকনমিত আজি বিগত প্রায় এটা মাস সময় বহুত তললে নামি গেল আর ইতিমধ্যে চাইনার যে মার্কেট উদ্দেশ্য আছে যে ভ্যাকসিনটো তৈরি করব আর যে কিট আজি পার্সোনাল প্রটেকশন ইকুইপমেন্টে হোক বা অন্যান্য কিটবুরে হোক তৈরি করে পেলাইছে সেইবর ইতিমধ্যে থার্ড ওয়ার্ল্ড বা অন্যান্য কান্ট্রির পঠিয়ার ব্যবস্থা করেছে আর ইতিমধ্যে এই যে সামগ্রী এই ইকনমি এই যদি আমি চাও যে ডলারের কারবার তাত আহি গল এটা ডলারের ক্ষেত্রে আমেরিকান ইকনমিটি লাই লাই নামি আছে তার জার্মান ফ্রেন্স স্পেইন এটা একটা সম্পূর্ণ একটা রেকেট সেইটা প্রায় তল নামি আছে আর চাইনাই কিন্তু যে ইকনমি ইতিমধ্যে সম্পূর্ণ আন্তঃরাষ্ট্রীয় মার্কেটত সুমাই যাবলে চেষ্টা করেছে মানে আপনি কব বিচারছে যে জৈবাস্ত্রর ভয়াবহ আক্রমণত এটা সমগ্র বিশ্ব ধরাশায়ী হয়েছে কিন্তু প্রমাণিত এতালে হওয়া নাই প্রমাণিত হওয়া নাই কিন্তু মূল অনুভবে মানে কথা আপনার অনুভবে ভাইরাসের যদি জৈবাস্ত্র এনেকে আমেরিকায় সেকেন্ড ওয়ার্ল্ড ওয়ারত আজ নিউক্লিয়ার ওয়েপন্স এপ্লাই করে জাপানের হিরোশিমা নাগাসাকি করে ইকনমিটা উঠাই লোবলে চেষ্টা করে মার্কেট ললে ঠিক যে চাইনার মানে ভাবা মূল ভাবটা কোথাও
সেই ভাবটো মই প্রকাশ করছো, কিন্তু আমেরিকা আকার ইঙ্গিতে যেন সেই আপনার ভাবটকে যেন প্রকাশ করে আছে। আজি দুদিন মানে এই কথাটা আমেরিকা নীতিপথে আলোচনা হয়েছে বিষয়টা। ঠিক আছে, আমি আমি সেইখিনি কথা আলোচনা করি, গুরুত্বপূর্ণ কথা অর্থনৈতিক কথা যেহেতু পাতিছো, ইংল্যান্ডের অর্থনৈতিক কথা হীরামণি শর্মার পর আমি জানি বিচারিম। হীরামণি শর্মা, ভারতত বা অসমত এতিয়া সরকারে বিশেষ উদ্যোগ গ্রহণ করেছে, দুর্গতজনের বাবে সাহায্যর কথা উল্লেখ করেছে, ইংল্যান্ডত কেনে এক ছবি, সরকারে সেইখিনি করণীয় কেনে ধরনের পালন করেছে? হয় প্রাঞ্চল, যেনেকে কলা অলরেডি ইয়াত কোয়া হয়েছে, ইকোনমিস্ট বিলাকে কইছে যে ইংল্যান্ড অলরেডি ইজ ইন রিসেশন। 2007-2008 ইংল্যান্ডে খুব একটা রিসেশন দেখিছিলে, আর তারপর কোয়া হয়েছে যে হয়তো আমি তাতকে বেশি ডাঙর একটা রিসেশনত অলরেডি সুমাইছো, গতি যে ইকনমি দেখা যাব সেইটো হয়তো অহা দিনত আমি দেখা পাম কি ধরনের রিসেশনত আমি সুমাইছো। ইয়াত যেহেতু হোটেলস, রেস্টুরেন্টস, বার্স, পাবস এনে ধরনের সকলো অনুষ্ঠানের বন্ধ 2-3 সপ্তাহের পর চলি আছে, গতি এনে ধরনের গোটেই বিজনেসবুর কোনো ধরনের কাম নাই, গতি গভর্নমেন্টে দুটা ধরনের সহায় আগবাইছে। এটা হয়েছে এমপ্লয়ী, মানে যখন ইয়াত কোম্পানি আছে, এটা হসপিটালিটি ইন্ডাস্ট্রি কোম্পানি আছে বা এভিয়েশন ইন্ডাস্ট্রি, এয়ারলাইন্স, ট্রেভেলস, এওঁলোকৰ এটা কোনো ধরনের যেহেতু বিজনেস হওয়া নাই, গতি কারণে একটা ধরনের সাহায্য দিছে ইয়ার সরকারে, যে 80% এমপ্লয়ী, যদি এগারী এমপ্লয়ী 25,000 পাউন্ডস, মানে কি হব পাউন্ডসত কোয়া অল্প দিগদারি পটককে, যদি এগারী এমপ্লয়ী 25,000 একটা বছর পায় স্যালারি, গতি তার 80% গভর্নমেন্টে দিব, আর এই স্কিমটো 3 মাসের কারণে খুলি থাকে, তাক ফার্লো স্কিম বলে কোয়া হয়। কিন্তু আর যাওয়া সপ্তাহ আর একটা ভাল স্কিম উলিয়াইছে, সিয়াইছে সেলফ এমপ্লয়ী, যার বিজনেস আছে, কোনো কোম্পানির কারণে কাম নকরেকও অহা 3 মাসের কারণে গভর্নমেন্টে সহায় করব 80% 25,000-এর, মানে এটা মাহত যদি এগারী সেলফ এমপ্লয়ীয়ে 2,500 পাউন্ড যদি তেখেতসকলের ইনকাম হয়, তার 80% গভর্নমেন্টে দিব, গতি সেই স্কিমটো অলরেডি আছে, গতি তারপর হয়তো অকমান সহায় হব কোম্পানি বিলাকৰো। হয়, এটা কথা মোক মাজতে খুঁজব বিচাৰিছো, যেহেতু এতিয়া ভারততো ওয়ার্ক ফ্রম হোম চলি আছে, ইংল্যান্ডতো চলি আছে ওয়ার্ক ফ্রম হোম, আপনি কলে যে সরকারে কোম্পানিত কর্মরত যিসকল কর্মচারী আছে তেওঁলোকৰ দরমহার 80% পর্যন্ত দিব, সেই ব্যবস্থাটো তাত যিসমূহ ব্যক্তিগত কোম্পানি আছে তেওঁলোকে নিজাববীয়াকৈ দিয়ার ক্ষেত্রত কোনো চিন্তা চর্চা করা নাই নেকি? সরকারে তাত করণীয়খিনি কাম করিব, এই সকলোখিনি কাম করিব নেকি? গতি ধরক একটা কোম্পানি যোনে যদি ট্রেভেল ইন্ডাস্ট্রি একটা কোম্পানি ট্রেভেল এজেন্ট, আর ধরক 100 গৰাকী এমপ্লয়ী আছে, আর যেহেতু এটা কোনো ধরনের বিজনেস নাই, গতি গভর্নমেন্টের ওসরলে যাব পারে যে আমি যেহেতু আমার কোনো ধরনের ইনকাম নাই, গতি আপনাদের সহায় করব লাগবে। সো সরকারে এয়াই কৈছে যে, কারণ আনটো হয়েছে উপায় রিডান্ডেন্সি, মানে মানুষক উলিয়াব লাগিব, আর ইয়াত সাগে জানে যে ইয়াত যার চাকরি না থাকে গভর্নমেন্টে তেওঁলোকক সাপোর্ট করিব লাগিব, তেওঁলোকৰ কাৰণে মাহিলি এটা অন্য এটা পয়সা দিব লাগিব, তেওঁলোকক ঘর দিব লাগিব, গতি যাতে তারপরা বাঁচি রাখিব পারে, গতি সরকারে কৈছে যে আপনাদের আপনাদের এমপ্লয়ীক রাখি থাক, যাতে যেতিয়া আমি আমার এই পেন্ডেমিকটো শেষ হব যাতে তেওঁলোকে চাকরিলৈ ঘুরি যাব পারে। কিন্তু এই কেইটা মাহত যেতিয়া এতিয়া তেওঁলোকে 3 মাহ বুলি কৈছে, এই 3 মাহত আমি তেওঁলোকক সাপোর্ট করিম, আপুনি যদি স্যালারি দিব নোৱাৰিম আমাৰ পৰা তেওঁলোকক 80% দিম, কিন্তু তাত কিছু কোম্পানি আছে তেওঁলোকে কৈছে যে আমি 20% দিম, গতি কিছু এমপ্লয়ী কোনো ধরনের এটা এফেক্ট করা নাই, গভর্নমেন্টে 80% দিছে আর তার এমপ্লয়ারে 20% দিছে। মানে কৈলাস শর্মাডাঙরিয়া, ভারতের ক্ষেত্রে সেটা অল্প পার্থক্য আহি পড়ে, জনসংখ্যাটোর বাবে হব পারে বা কর্মচারী সংখ্যার বৃদ্ধির বাবে হব পারে, ভারত সরকারের বাবে কিন্তু সেটা সম্ভবপর নহব। এইটো এইটো ইংল্যান্ডের সিস্টেমটা আমার ইন্ট্রোডিউস করা অল্প সম্ভব নহয়, তথাপি মই এটা কথা কব বিচাৰো, এই ক্ষেত্রে আমি যোৱা কিছুদিন গম পাইছো যে
কিছু ক্ষেত্ৰত চৰকাৰে যিসমূহ কৰ্মচাৰী আছে তেওঁলোকৰ চেলাৰি দিয়াৰ ব্যৱস্থা কৰিম বুলি কৈছে, পিএফৰ ব্যৱস্থা কৰিম বুলি কৈছে। তাত এই ঘটনাটো মই এটা কথা কৈছোঁ, প্ৰফেচনেল মানুহ আছে আমাৰ ইয়াত, যেনে এডভোকেটছ আছে, চাৰ্ভেয়াৰ্ছ আছে, ভেলুৱাৰ্ছ আছে, কিছুমান প্ৰফেচনেল মানুহ আছে, তেওঁলোকৰ সম্পূৰ্ণ ইনকাম বন্ধ হৈ গৈছে। এতিয়া ক্লাছ ওৱান কেটাগৰীৰ মানুহ তেওঁলোক, কিন্তু কথাটো হৈছে কি, এতিয়া ইতিমধ্যে বাৰ কাউঞ্চিলৰ পৰা আমি শুনামতে তেওঁলোকে এটা এপ্লাই কৰিছে চি জে আৰু বাৰ কাউঞ্চিল অফ ইণ্ডিয়াৰ ওচৰত। এই ঠিক এই বস্তুটো ইংলেণ্ডৰ যিটো ঘটনা 100% ইণ্ডিয়াত এপ্লিকেবল নহ'লেও, কিন্তু মই ভাবোঁ যে ইতিমধ্যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া আৰু তেখেতৰ যিটো এডভাইচাৰী গ্ৰুপ, আমি যদি গম পাইছোঁ তেখেতৰ কিবা এটা প্ৰচেছ লোৱা বুলি শুনিছোঁ। কিন্তু মই এটা কথা কওঁ যে আজিৰ যিটো পৰিৱেশ সৃষ্টি হৈছে ভাৰতবৰ্ষত 130 কোটি জনগণ, এই ক্ষেত্ৰত আমি অকল চৰকাৰ বুলি নিলেই নহ'ব, এন জি অ'সকল যিবিলাক আছে বা কোম্পানী আছে, মাল্টিনেশ্যনেল কোম্পানীবিলাক আছে বা কৰ্পৰেট হাউচ আছে, তেওঁলোকৰো দায়িত্ব আছে। তেওঁলোকে কিছু ক্ষেত্ৰত ভাৰতৰ যিহেতু ডেভেলপিং কাণ্ট্ৰি, আমাৰ যিখিনি আমাৰ প্ৰায় বিলো পভাৰ্টি লাইনৰ যিখিনি মানুহ আছে, চৰকাৰৰ ফালৰ পৰা কিছুমান চাউল তাউল দিয়া বা অন্যান্য ব্যৱস্থা কৰিছে, মধ্যবিত্ত যিখিনি মানুহ বাজেট আছে, যিখিনি মধ্যবিত্ত মানুহ, এই মধ্যবিত্ত মানুহখিনিৰ ক্ষেত্ৰত কিন্তু এটা খুব তথৈবচ অৱস্থা এটা আহি পৰিছে। বহুতে নাজানে লজ্জাৰ ক্ষেত্ৰতে মধ্যবিত্ত মানুহে যাৰ বাজেট থাকে, তেওঁলোকে ক'ব নিবিচাৰে মোক কিবা এটা দিয়ক, খুজিব আনিব নোৱাৰে। এইটো ক্ষেত্ৰত চৰকাৰে, আমি যিবোৰে চেলাৰী পাই আছে তেওঁলোকে বাৰু চৰকাৰে চেলাৰিটো দিব, কিন্তু যিবোৰ মধ্যবিত্ত মানুহৰ সৰু সৰু বিজনেছ আছে বা তেওঁলোকে বিজনেছ বন্ধ হৈ গৈছে, এই ক্ষেত্ৰত মই ভাবোঁ যে নিশ্চয় ভাৰত চৰকাৰে ইতিমধ্যে ব্যৱস্থা কিবা এটা চিন্তা কৰি আছে। আৰু যিহেতু 130 কোটি মানুহ চিন্তা কৰোঁতে, অন্যান্য ইংলেণ্ডখন এখন যদিও আছে, মানুহৰ পপুলেশ্যন যথেষ্ট কম, এইটো কাৰণে তেওঁলোকে যদি ব্যৱস্থা লয় আমাৰ ইয়াত হোৱাটো সম্ভৱ নহয়। তথাপি মই এটা কথা ক'ব বিচাৰোঁ যে এই ক্ষেত্ৰত যিহেতু ৰাইজ আজি চৰকাৰৰ লগত সম্পূৰ্ণ সহযোগ কৰি আছে আৰু সহযোগ কৰি থাকিব, আৰু লকডাউনটো ভাৰতবৰ্ষৰ পৰা উঠাই দিয়াটো মই বিচৰা নাই, এইকাৰণে যদি কিবা কাৰণে উঠাই দিয়ে তেতিয়াহ'লে কিন্তু ইমিডিয়েটলি যি ছ'চিয়েল আমাৰ যিটো ডিষ্টেঞ্চিংটো কমি যোৱাৰ লগে লগে আমি কমিউনিটি ইনফেকশ্যনটো বাঢ়ি যাব, তেতিয়া একদম এই গ্ৰাফডাল ওপৰলৈ উঠি যাব। সেইকাৰণে মই এটাই অনুৰোধ কৰিম যে বিশ্লেষণ কৰি মই এটা বস্তু পাইছোঁ যে ভাৰতৰ ক্ষেত্ৰত চৰকাৰ, কৰ্পৰেট হাউচ, মাল্টিনেশ্যনেল কোম্পানী আৰু যিসমূহ থিংক টেংক আছে একেলগে বহিব লাগিব, আৰু এই মধ্যবিত্ত মানুহখিনিৰ কথাও তেখেতসকলে চিন্তা কৰিব লাগিব। কাৰণ তেওঁলোকৰ আৰু এটা বাজেট আছে যে কিছুমান ল'ৰা ছোৱালী বাহিৰত পঢ়ি আছে, অসমৰ বাহিৰত, দিল্লী ইউনিভাৰ্চিটি হওক, অষ্ট্ৰেলিয়া হওক, আমেৰিকা হওক, ৰাছিয়া হওক, ফ্ৰেন্স হওক, জাৰ্মান হওক, এতিয়া তেওঁলোকৰ এটা বাজেট আছিল, প্ৰতি মাহে তেওঁলোকে এডুকেশ্যন লোন লৈছে বা তেওঁলোকৰ ক্ষেত্ৰত এডুকেশ্যন লোন লোৱাৰ পিছত ই এম আইবিলাক লাগি আছে। আৰু ঠিক তেনেকৈ আৰু কিছুমান ক্ষেত্ৰত তেওঁলোকে যদি মান্থলি বা ট্ৰাই মান্থলি কিছুমান পইচা পঠিয়াব লাগে ডলাৰত, ইণ্ডিয়ান কাৰেঞ্চিত বহুত লাখ টকা হৈ যায়। এই বস্তুটো কিন্তু কিছুমান ক্ষেত্ৰত পৰিয়ালৰ এফেক্ট কৰিব। মই সেইকাৰণে অনুৰোধ কৰিম এটা কথাই যে এই ক্ষেত্ৰত চৰকাৰে অন্ততঃ বিভিন্ন ক্ষেত্ৰৰ লগত জড়িত চি এছ আৰ যিবিলাক আছে, বিভিন্ন আজি অইল ইণ্ডিয়া, ইণ্ডিয়ান অইল কৰ্পৰেশ্যন বা টাটা বা অন্যান্য যিবোৰ ডাঙৰ ডাঙৰ মাল্টিনেশ্যনেল কোম্পানী, কৰ্পৰেট হাউচ আছে, তেওঁলোকৰ আলোচনাত বহিব লাগে আৰু ইকনমিষ্টখিনিক লগত লৈ যদি বহে, মই বোলো এই প্ৰব্লেমটো ইণ্ডিয়াটো ছল্ভ হ'ব পাৰি। ঠিকে আছে, আলোচনা কৰি থাকিম। বৰ সুন্দৰভাৱে আলোচনাটো আগবাঢ়ি আছে আৰু নতুন নতুন কথাসমূহ ওলাই আছে। আপোনালোকৰ বাবে প্ৰতিটো বিষয়ৰ অধিক তথ্য লৈ আহিবলৈ আমি চেষ্টা কৰি থাকিম। লৈছোঁ বাণিজ্যিক বিৰতি।